চাওক বন্ধুসকল ফাৰ্মিং কৰিলে অৱস্থা কিনে হয় কেতিয়াবা ৰাতিও দানা দিব লগা হয় মানে আজি টাইম নোপোৱাৰ দুখত ৰাতি দানা দিব লগা হ'ল আৰু এনেকৈ মানে কষ্ট আছে ফাৰ্মিং কৰাত এটা বহুতখিনি তো টকা নাই বুলি নকওঁ যেনিবা টকাও আছে বহুত তো তেনেকৈ আৰু কিন্তু কষ্ট আছে বহুত নহয় জানো তো আপোনালোকেও তেনেকৈ কৰিব কষ্ট কৰিব আৰু তেতিয়াহে মানে টকা 2 টকা লাৰিব পাব বহুতখিনি কথা আছে তো আৰু গাহৰিকেইটা কান্দি আছে তো সেইটোকো দিব লাগিব আৰু মানে এতিয়া কি হয় এতিয়া ৰাতি হৈ গৈছে মানে মই আজি এক জেগাত গৈছিলোঁ আৰু মানুহজনীও কামত ব্যস্ত মানে কাম কৰি আছে তো সেইকাৰণে টাইম পোৱা নাই আৰু তাৰ কাৰণে দিয়া হোৱা নাই দানা এতিয়ালৈকে বৰ্তমান তেনেকৈ আৰু লক লগাই দিব লাগিব যাতে একো সোমাব নোৱাৰে আৰু এইফালে দানা আছে এইখিনি পোৱালিকেইটাক দিওঁ ইয়াকে পোৱালিকেইটা কান্দি আছে বৰ্তমান আন্ধাৰ চাওক এয়া এটা ছাগলী আৰু ছাগলী এটা মোৰ মানে আজি মিচিং এটা হৈছে মানে ছাগলী এটা নাই ছাগলী মানে মাক পোৱালি দিব লগা ছাগলী আজি নাই তো এতিয়া বিচাৰিব লাগিব মানে তাকে আৰু ক'তনো পিছত কি কথা আপোনালোকক পাৰিলে মানে দেখুৱাম বহুতখিনি মানে আজি তেনেকৈ যদি নগ'লো হয় তেনেকৈ সেই জেগাটোত তো আজি এনেকুৱা গুটি নহ'লেহেঁতেন আৰু বেলেগ কাম কৰি আছিলে ঘৰৰ মানুহকেইটাও চবেই দানা দিব নিদিওঁ মানে তাকে দানা দিব নিদিওঁ মই তো সেইকাৰণে দিয়া নাই গাহৰি না আৰু এই চক পোৱালিবোৰ চালা বহুত দিন হ'ল ফাৰ্মিং ভিডিঅ' আপোনালোক আগবঢ়োৱা নাই তেনেকৈ আচলতে ৰাতি হৈ গ'ল না ভোকো লাগিছে মানে তেনেকুৱাকৈ আৰু এইটো খাই আছে এতিয়া চব দিছে আন্ধাৰ হৈছে খা কি আছে কি পাইছা কি নাপোৱা নাই লাগে ডিঙিত লাগি গ'ল খা আন্ধাৰ মিন্দাৰকে খা মানে কি ক'ম আৰু এতিয়া আন্ধাৰ মিন্দাৰ কি খাই কি নাখায় খাই থাকোঁ তো বন্ধুসকল আজিলৈ সৰু এটা ভিডিঅ' আগবঢ়ালোঁ আপোনালোকক তো ইমানেই আছিল সকলোকে ধন্যবাদ থেংক ইউ আৰু সকলোকে বাই বাই তো পাৰিলে মানে ফ'ল' কৰিব আৰু লাইক এটা দবাই থৈ যাব আৰু যদি ইউটিউবত চাই আছে তো ছাবস্ক্ৰাইব কৰি যাব আৰু লাইক এটা দবাই থৈ যাব তো আজিলৈ ইমানেই আছিল সকলোকে ধন্যবাদ থেংক ইউ আৰু সকলোকে বাই বাই লগ পাইছে নেক্সট ভিডিঅ' নতুন এটা ভিডিঅ'ত আজিলৈ মানে এতিয়া বাই বাই